নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আপোনালোকে থাম্বনেইল আৰু টাইটেল দেখি গম পাইছে নিশ্চয়। আৰু উৰহি আপুনি নিশ্চয় বহুত ধৰণে খাইছে, কিন্তু এই ধৰণে উৰহিৰ জুতি ল'লে বেলেগ ধৰণে বনাই খাবলৈ পাহৰিয়ে যাব। তাৰ কাৰণে মই উৰহিখিনি কাটি লৈছোঁ সৰু সৰুকৈ, আৰু আলু লৈছোঁ তাৰ লগত, বিলাহী, কেঁচা জলকীয়া, সৰিয়হ কেইটামান আৰু আদা নহৰু অকণমান। আৰু এইফালে গেছত কেৰাহী পাতি দিছোঁ আৰু কেৰাহীত তেল দিলোঁ। আৰু তেলখিনি গৰম হোৱাত এতিয়া মই কাটি ৰখা পিঁয়াজখিনি আৰু কেঁচা জলকীয়া কেইটা দি দিলোঁ। আৰু পিঁয়াজখিনি অলপ খুব ধুনীয়াকৈ ভাজ খাবলৈ দিম। আৰু এতিয়া ইয়াত কাটি ৰখা বিলাহীখিনি দি দিছোঁ। আৰু এতিয়া বিলাহীখিনিও ভাজ খাবলৈ দিম, বিলাহীখিনি যাতে অকণমান ধুনীয়াকৈ সিজি যায়। আৰু বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে। এতিয়া উৰহিখিনি দি দিছোঁ ইয়াতে, আৰু গেছটো মিডিয়াম ফ্লেমত ৰাখি দিছোঁ। এতিয়া ইয়াত সোৱাদ অনুযায়ী নিমখ হালধি দিলোঁ। আৰু এতিয়া ঢাকনি লগাই দিলোঁ। আৰু এনেদৰে আধা ভাজা হোৱাত এয়া বিলাহীখিনিও ভাঙি গৈছে খুব ধুনীয়াকৈ। আৰু এতিয়া এই সৰিয়হখিনি যে মই তিয়াই ৰাখিছিলোঁ, আদা নহৰুৰ লগত সৰিয়হখিনি একেলগে পিচি লৈ এনেদৰে দি দিছোঁ। অকণমান পানীও দিছোঁ ইয়াত, আৰু পানী নিদিওঁ। আৰু অকণমান জিৰাৰ গুড়ি আৰু অকণমান ধনিয়াৰ গুড়ি দিছোঁ। আৰু পানীখিনি শুহি নোযোৱালৈকে এনেদৰে অকণমান আকৌ ঢাকনি লগাই দিম। আৰু এয়া উৰহিৰ আঞ্জাখন হৈয়ে গৈছে। আঞ্জা নহয়, ভাজিও নহয়, থুপথুপীয়া হৈছে। আৰু এইফালে দালিখিনি তেল মাৰিবৰ কাৰণে এয়া গেছত আগৰে কেৰাহীত তেল অকণমান আছিলে, তাত অকণমান পাঁচফোৰণ দি দিছোঁ। আৰু তেজপাত, কেঁচা পিঁয়াজ আৰু শুকান জলকীয়া, আৰু আদা নহৰু বটা অকণমান দিছোঁ, কাৰণ এইখিনি বুটৰ দাইল, আৰু বুটৰ দাইলত আদা নহৰু নিদিলে ভাল নালাগে নহয়নে, সেইকাৰণে অকণমান আদা নহৰুও দি দিছোঁ। আৰু হালধি দিলোঁ, অকণমান জিৰাৰ গুড়ি দি দিলোঁ, আৰু অকণমান ধনিয়াৰ গুড়ি। আৰু মছলাখিনি খুব ধুনীয়াকৈ ভাজি ল'লোঁ। আৰু এতিয়া আগতীয়াকৈ সিজাই ৰখা বুটৰ দাইলখিনি ঢালি দিলোঁ।
আৰু খুব ধুনীয়াকৈ উতল আহিছে। আৰু যদি দালিখিনি ভালদৰে নিসিজে তেতিয়াহ'লে মই এইডাল ব্যৱহাৰ কৰোঁ। আৰু এইডালেৰে মই অকণমান ঘুটি দিলে দালিখিনি খুব ধুনীয়া হৈ যায়। আৰু হ'বৰ সময়ত এয়া অকণমান গৰম মছলাৰ গুড়ি দি দিছোঁ। আৰু যিহেতুকে ধনিয়াৰ ছিজন, ধনিয়া নিদিলে আঞ্জাখনে আধৰুৱা নহয়নে, গতিকে অকণমান কাটি ৰখা ধনিয়াও দি দিলোঁ। আৰু এইফালে মোৰ আঞ্জা হৈয়ে গ'ল। আৰু এয়া উৰহি ভাজিখন। আৰু এতিয়া মই ভাত বাঢ়ি দিছোঁ। আৰু এইখিনি বেঙেনা পুৰিছিলোঁ। আৰু এইখিনি বিলাহী আৰু গাজৰৰ চাটনি আছিলে। আৰু এয়া উৰহি ভাজি আৰু বুটৰ দাইল। আজি দুপৰীয়াৰ সাজ এনেদৰে খালোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব।